কি খবৰ সকলোৰে ভালে আছানে সব ঠিক আছে লাষ্ট ক্লাছত মই হোমৱৰ্ক দিছিলো হয়নে লাষ্ট ক্লাছত হোমৱৰ্ক এই চাৰিটা দিয়া নাছিলো জানো তো এই চাৰিটা তোমালোকে কৰিলানে বাৰু যি কি নহওক যোনে যোনে কৰিছা কমেণ্টছ চাইছো আৰু ৰিচটো তেনেকৈ যোৱা নাই ভালকেনে অলপমান ছাপোৰ্টৰ প্ৰয়োজন হৈ আছে আৰু সোনকালে ছাবস্ক্ৰাইব তোমালোকে কৰা এনেকৈ ভেলুৱেবল কণ্টেণ্টখিনি তোমালোকক মই সদায় দি যাম তো এই হোমৱৰ্কখিনিৰ এনচাৰকেইটা মই তোমালোকক কৈ দিছোঁ the distance of the point P 2 3 আৰু from the x axis আচ্ছা x axis ৰ পৰা যদি পইণ্টটো এটো হয় তাৰ এনসাৰটো হ'ব 3 এটো 3 ঠিক আছে তাৰ পিছতে আছে AOBC is a rectangle whose 3 vertices এগিটা the length of each diagonal is এটো এনসাৰটো √34 হ'ব লাগে যদিহে পাৰা নাই মোক কবা কমেন্ট কৰিবা মই এগিটাৰ ওপৰত আকৌ ডেডিকেটেড ভিডিও বনাই দিম দেই কেনেকৈ কৰে ঠিক আছে আৰু মোৰ মতে এগিটা তোমালোকে জানিব লাগে যদি ইমানখিনি আমি কৰি আহিছো কোঅৰ্ডিনেট এগিটা নাজানিলে নহব যদি জানা নাই কবা মই এইখিনি কৰাই দিম if the distance between the points এটো is 5 distance to দিয়া আছে then the value of p is this is plus minus 4 লাগে ঠিক আছে if the distance between the points এটো is 5 then the sum values of x value of x এটো হবগে -4 এটো হ'ব লাগে ঠিক আছে তো এইখিনিয়ে আছিলে ইয়াৰ এনসাৰ যদিহে পঢ়া নাই কৰিবলে বা বুজি পোৱা নাই কমেন্টত জনাব লাগে অতি সোনকালে যাতে মই এইখিনি আকৌ কৰি দিব পাৰো মই তেতিয়াহে গম পাম যে তোমালোকৰ ডাউট ক'ত আছে আৰু যাতে মই সেইখিনি ক্লিয়াৰ কৰিব পাৰো ঠিক আছে তো এইখিনি হৈ গ'ল তাৰ বস্তু আৰু আজি অলপমান আৰু দুটা তিনটা মান আমি কোৱেশ্চন চাই লওঁ ঠিক আছে এতিয়া এটা কোৱেশ্চন আছে if the points এই তিনটা পইণ্ট দিয়া আছে আর কোলিনিয়ার যদি হে কোলিনিয়ার হয় তেনেহলে t ইকুয়ালস টু কিমান হবে ঠিক আছে হেতু আমি সলভ কৰিবলৈ যাও যদি সলভ কৰি যাওতে আমি এটা কথা খালি মনত পেলাব লাগিব যে যদি হে তিনটা পইণ্ট সাপোজ তিনটা পইণ্ট আমাৰ যদি কোলিনিয়াৰ হয় মানে আমাৰ পইণ্ট কিটা সাপোজ কি হ'ব আমাৰ x1 y1 নহয় জানো x2 y2 x3 y3 এই তিনটা যদি আমাৰ কোলিনিয়াৰ পইণ্ট হয় তেনে আমি এটা কন্ডিশন পাইছিলো হেতু হ'ল x1 minus of x2 by x1 minus of x3 is equals to y1 minus of y2 by y1 minus y3 এটো আমি কন্ডিশন পাইছিলো ঠিক আছে এটা আমি এই কন্ডিশনটোতে এই বস্তুখিনি আমি এটা বহাব লাগিব খালি ইয়াৰ পৰা আমি হিয়াৰ আমি উলিয়াই ল'ব লাগিব যাতে আমাৰ ভুল নহয় x1 y1 কিমান x2 y2 কিমান আৰু x3 y3 কিমান আমি উলিয়াই ল'ব লাগিব x1 কিমান x1 হৈ গ'ল t y1 হৈ গ'ল 2t আচ্ছা x2 হৈ গ'ল -2 আৰু y2 হৈ গ'ল 6 x3 হৈ গ'ল 3 আৰু y3 হৈ গ'ল 1 ওকে এটা আমি সেই কন্ডিশনটো বহাই দিম যে x1 minus of x2 by x1 minus of x3 which is equals to y1 minus of y2 by y1 minus of y3 এটোতে আমি পুট কৰি দিম ঠিক আছে x1 মানে t ওকে t minus x2 মানে হৈ গ'ল minus of 2 by x1 মানে t minus x3 মানে হৈ গ'ল 3 equal to y1 মানে হৈ গ'ল 2t minus y2 মানে হৈ গ'ল 6 y1 মানে আকৌ 2t minus y3 মানে 1 হৈছে এটো কিমান হ'ব t minus plus 2 by t minus of 3 is equals to 2t minus 6 by 2t minus 1 ঠিক আছে এটা কি কৰিব লাগিব এটা আমি কি কৰিব লাগিব ক্ৰস মাল্টিপ্লিকেশন কৰিব লাগিব ক্ৰস মাল্টিপ্লিকেশন কৰিলে কি হ'ব t plus 2 into 2t minus 1 which is equals to 2t minus 6 into t minus 3 ঠিক আছে এটা সমান কিমান হ'ব আমি কৰি যাও বাৰু ঠিক আছে t লগত 2t মাল্টিপ্লাই হ'ব আমি কি কৰিব t লগত আমাৰ কি হ'ব 2t মই স্টেপ বাই স্টেপ কৰি গৈছো আৰু দেই প্লাস 2 লগত আকৌ 2t minus of 1 হ'ব which is equals to ইয়াৰ লগত কি হ'ব 2t লগত
আচ্ছা এইকণত আমি আৰু এটা কাম কৰিব পাৰো আমি এইকণত আৰু এটা কাম কৰিব পাৰো যেটো এই দুটা মিলাবৰ কাৰণে এটা আমি কাম কৰি পেলাব পাৰো ঠিক আছে আচ্ছা ৰবা এক সেকেন্ড এইটো আমি আৰু অলপ সৰু কৰিব পাৰিম দেই এইটো আমি অলপ আৰু সৰু কৰিব পাৰিম চোৱা আৰু অকমান কিবা এটা আমি সৰু কৰিব পাৰিম দেই সেইটো মই চোৱা নাই চাবা আমি আৰু অকমান সৰু কৰিব পাৰিম কেনেকৈ হ'ব t + 2 আছিল হয়নে আৰু এটো t - 3 আছিল ইকুৱেলছ টু চাবা এই দুটাত আমি 2 এটা কমন পাম নে 2 এটা যদি কমন লৈ লওঁ এটা 3 t - 6 over 2 যদি কমন লৈ লওঁ 3 থাকি যাব হয়নে বাই এইকণত t - 1 এটো এনেকৈ নহবনে সৰি 2t - 1 এটো এনেকৈ থাকিব হয়নে নহয় এইকণ ওপৰত কৈছো দেই তলত অকমান অসুবিধা হৈছে ঠিকে গম পাইছানে এইকণ আমি কি কৰিলো 2 টো কমন লৈ ললো t - 3 থাকিব এতিয়া ক্ৰছ মাল্টিপ্লিকেশ্যন হ'ব এতিয়া হ'ব t + 2 হেতুৰ লগত 2t - 1 মাল্টিপ্লাই হ'ব আৰু 2t - 3 লগত আকৌ t - 3 নহয় জানো চোৱা 2t - 3 আকৌ t - 3 একোনো পূৰণ হ'ব তেনেহলে t - 3 দুটা হ'ব হয়নে তেনে t - 3 স্কয়াৰ এটা কি হ'ব এই t লগত 2t - 1 এবাৰ মাল্টিপ্লাই হ'ব আকৌ 2 লগত 2t - 1 মাল্টিপ্লাই হ'ব এফালে 2 ইনটু এটো কি হৈ যাব a - b হোল স্কয়ার মানে a স্কয়ার - 2 ইনটু a ইনটু b প্লাস b স্কয়ার মানে 3 স্কয়ার হৈছে এটো কিমান হ'ব 2t ইনটু t মানে t স্কয়ার মাইনাস t প্লাস 2 2 to the 4 4t plus or minus a minus 2 into 1 minus 2 which is equals to 2t square 2t square minus 6 12 12t plus 3 to the 9 9 to the 18 হৈ গল এতিয়া সো এইফালে t স্কয়ার আছে এইফালে t স্কয়ার আছে ক্যান্সেল আউট তাৰ পাছতে আমাৰ এইফালে থাকি গল -t plus 4t minus plus a minus that means 3t minus 2 is equal to এইফালে থাকি গল minus 12t plus 18 হয় না এতিয়া 3t এটা এইফালে না plus 12t equals to এইফালে 18 plus 2 this implies 15t equal to 20 है ना this implies t is equal to 20 by 15 5 as we divide to 4 or 3 then t is equals to 4 by 3 answer আছে t গুলো 4 by 3 আছে অপশন বি বুজি পা গৈছে না বা একদম ধুনিয়াকে তোমালোকে স্ক্রিনশট মাৰি লছুন দেই স্ক্রিনশট মাৰি লোৱা আৰু যদি বুজি পোৱা নাই মোক কবা কাৰণ এইখন মই এটা স্টেপ মহাৰি পেলে আকতে এটো বেলেগকে কৰিব লগা আছে কাৰণ এনেকে কৰিলে বেছি শৰ্ট হ'ব বুজি পালানে হেতু কাৰণে মই মহাৰি পেলে আকৌ এটো কৰিব লগা হ'ল এপাক তোমালোকে চাই লোৱা বুজি পোৱা নাই যদি মোক কমেন্টত জনাবা স্ক্রিনশট মাৰি লবা নেক্সট এটোটা কোৱেশ্চন লৈ আহিছো এই কোৱেশ্চনটা আসলে আমাৰ আগতে এছএছএলসি ত আহিয়ে গৈছে দেই এছএছএলসি ত আহি যোৱা কোৱেশ্চন এটো 2016 ত MCQ আহিছিল এটা ইম্পৰ্টেন্ট কোৱেশ্চন মিড পইণ্টৰ দেই the midpoint of the line segment joining the points এটো is given আছে চাবা এটা লাইন আছে লাইন সেগমেন্ট এটো সাপোজ এটো এটা পয়েন্ট A which is -6 5 and let's say this is B আৰু তাৰ যেটো পজিশন হল -2 আৰু 3 ঠিক আছে আৰু তাৰ যেটো মিড পয়েন্ট এটো হল তাৰ মিড পয়েন্ট আৰু হে মিড পয়েন্টৰ মই ভ্যালু দিয়া আছে A 3 by আৰু 4 ঠিক আছে A by 3 আৰু 4 এটা আমাক তাৰ পৰা কি ওলাব গৈছে A ভ্যালুটো আমাক ওলাব গৈছে ঠিক আছে আমি মিড পয়েন্টৰ যেটো ফৰ্মুলা এটা আমি জানিব লাগিব ন যে হাউ টু ক্যালকুলেট মিড পয়েন্টৰ যে ফৰ্মুলা আছিল হেতু হৈ গল সোয়া ইয়াত এটা আমাৰ x ৰ ভ্যালু আমাৰ এটো y ভ্যালু হয় নহয় এই তেনেহলে x আৰু y এই দুটা কোঅৰ্ডিনেট লবৰ কাৰণে আমাৰ মিড পয়েন্টৰ ফৰ্মুলাটো হৈ গল x1 + x2 by 2 আৰু y1 + y2 by 2 এটো আছিল আমাৰ মিড পয়েন্টৰ ফৰ্মুলা হয়নে তেনেহলে ইয়াক যদি আমি সলভ কৰো আমি কেনেকৈ সলভ কৰিম হিয়াৰ আমি লিখিলম যাতে আমাৰ ভুল নহয় এটা মই বাৰে বাৰে কওঁ লিখিলবা যাতে একো ভুল নহয় দেই x1 আৰু y1 x2 আৰু y2 x1 কিমান ফাৰ্স্ট পয়েন্ট -6 আৰু y1 হৈ গল 5 সেকেন্ড পয়েন্ট এটো গল x2 -2 আৰু y2 হৈ গল 3
ঠিক আছে এতিয়া চাবা এতিয়া আমি জানো আমাৰ এইটো যেটো आंसर হয় মানে a/3, 4 is equals to x1 plus x2 by 2 আৰু y1 plus y2 by 2 হেতু মিড পইণ্টটো গিভেন আছে আৰু এটো হ'ল মিড পইণ্টৰ ফৰ্মুলা that means আমাৰ a2 is equals to a2 আৰু this is equals to this হৈছে তেনেহলে আমি এটা পুট কৰিম ভ্যালু কিটা আমি পুট কৰিম ঠিক আছে ভ্যালু কিটা পুট কৰিম x1 মানে হৈ গল -6 plus x2 মানে হৈ গল -2 by 2 y1 মানে 5 plus y2 মানে 3 by 2 এখনলৈকে হৈছে তেনেহলে আমি এটা জানো a/3, 4 ওকে আমি জানো এতিয়া যে a ভ্যালুটো is equal to a2 মানে a/3 is equal to -6 plus -2 by 2 হয় না নহয় তেনেহলে a/3 is equals to -6 plus -2 by 2 which is equals to a/3 is equals to minus plus 6 plus 2 8 minus 8 by 2 2 8 ok divide hole 4 times which is equals to a/3 is equals to -4 হয় নহয় this implies a is equals to cross multiplication of ইয়াৰ তলত একটা আছে আমি জানো 1 টা আছে তো 1 ৰ লগত a multiply হ'ব a আৰু 3 লগত 4 multiply হৈ যাব which is -12 4 into 3 4 is 12 আৰু minus আসলে -12 -12 आंसर আছে নে আছে b is the correct answer না আমাৰ ইয়াৰ আনসাৰটো কিমান হ'ব আনসাৰ নম্বৰ b -12 বুজিব পৰা গৈছে নে আশা ৰাখো তোমালোকে ভিডিওবোৰ চাইছা আৰু ভিডিওবোৰ চাই ভাল পাইছা যদি হে ভিডিওবোৰ ভাল পাইছা তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু লগতে শেয়াৰ কৰিবা কমেন্ট কৰিবা যিজত বুজা নাই সকলোবোৰ বুজাবলৈ মই চেষ্টা কৰিম লগতে অতি সোনকালে সায়েন্স আৰু কম্পিউটাৰ সায়েন্সৰ বস্তু আহি আছে যেনেকৈ সময় পৰীক্ষা আমাৰ 24 তাৰিখে হলেই তেনেহলে কেনেকৈ প্ৰিপাৰেচন কৰিম হেতু ওপৰতো সোনকালে ডিসকাস কৰা হ'ব আৰু লগতে তোমালোকে ভালকৈ প্ৰিপাৰেচন দিতে কৰি থাকা 24 তাৰিখে আমাৰ পৰীক্ষা হলে এইখিনি MCQ যিমানটো পাৰে হেল্প হ'ব বুলি মই ভাবিছো কাৰণ মই ইয়াত একদম মোস্ট ইম্পৰ্টেন্ট মোৰ ফালৰ পৰা সিলেক্টেড মই কোৱেশ্চন খিনি দিছো দিউতেটো বহুত আছে দিব পৰা বহুত আছে ওয়েবসাইটত মই সকলো দি দিম খালি ওয়েবসাইটৰ ভেৰিফিকেশনটো কথা মই তোমাক লাষ্ট টাইম কৈছিলো মই এতিয়ালৈকে ভেৰিফিকেশন হোৱাই নাই কি হৈছে গম নাপাও মই ধৰিব পৰা নাই যদি কাৰবাৰ কিবা ৰিকমেন্ডেশন আছে কাৰবাৰ কোনবা যদি কিবা জানা মোক কমেন্টত জনাবা মই হেতু কথা বুজি পোৱা হলে নাই মই যিমানটো পাৰো চেষ্টা কৰি আছো তো বা তোমালোকে www.biptopinsideinstitute.blogspot.com হেতু যদি গুগলত টাইপ কৰা তেতিয়াও তোমালোকে মোৰ ওয়েবসাইটটো পাই যাবা দেই তেনেকৈ ভিজিট কৰিব পাৰিবা তো তোমালোকে এইবোৰ চাবা আৰু আজিলে এখিনিতে থৈছো আশা কৰো তোমালোকে সকলোৱে ভাল পাইছা আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা লগতে ভিডিওখিনি লাইক কৰিবা আৰু লাইক কৰিলে উৎসাহটো বাঢ়ে জানাই তোমালোকে আৰু তোমালোকৰ কাৰণে যেতিকে ভিডিও বনাই আছো তো তোমালোকৰ ৰেসপন্সিবিলিটি আছে লাইক এটা কৰিবলৈ মোক উৎসাহ দিয়াটো ঠিক আছে আজি ইমানতে সামৰিছো বেলেগ এটা ভিডিওত আকৌ লগ পাম তেতিয়ালৈকে সকলোবোৰ ভালে থাকা আৰু ভালকৈ প্ৰিপাৰেচন কৰি থাকা দেই বাই